মাৰ্কেটিং কেম্পেইন এটা ফেইল হোৱাৰ মেইন কাৰণ কিয় যেতিয়া আমাৰ এটা বিজনেছৰ নিজৰ বিজনেছৰ অথবা বেলেগৰ বিজনেছৰ আপুনি ডিজিটেল মাৰ্কেটিং কৰে তেওঁ প্ৰমোট কৰে সেই কেতিয়াবা কিছুমান কেম্পেইন ছাকচেছফুল হয় কেতিয়াবা কেম্পেইনে ভাল ৰিজাল্ট দিয়ে আৰু কিছুমান কেম্পেইনে ফেইল হৈ যায় অৰ্থাৎ তেওঁলোকে ভাল ৰিজাল্ট নিদিয়ে আৰু ভাল নিদিয়ে এই ফেইল হোৱাৰ কাৰণ কি সেই বিষয়ে ডিছকাছ কৰিম এতিয়া মই যিমান দূৰ আপোনাৰ মই ক্লায়েণ্টৰ লগত যিমান কৰিছোঁ যিমান মাৰ্কেটিং কেম্পেইন চলাইছোঁ অথবা নিজৰ কাৰণে নিজৰ ই-কমাৰ্চৰ আগতে মোৰ ই-কমাৰ্চ ষ্ট'ৰ আছিল তাতে যিমান চলাইছোঁ অথবা নিজৰ মাৰ্কেটিংবোৰ যিমান কৰিছোঁ ইয়াৰ পৰা দেখা পায় যে এটা মাৰ্কেটিং কেম্পেইন ফেইল হোৱাৰ মেইন কাৰণ সেইটো হৈছে ৰং মেছেজিং হয় বহুতে ভাবে যে ডিজিটেল মাৰ্কেটিঙত যদি আপুনি অডিয়েন্সটো ভুল চিলেক্ট কৰে তেতিয়া আপোনাৰ মাৰ্কেটিংটো ভুল হৈ যায় কিন্তু সেইটো ক্ষেত্ৰত বেছিভাগ ক্ষেত্ৰতে 99% ক্ষেত্ৰত অডিয়েন্স চিলেক্ট কৰাটো ইজি হয় ডিজিটেল মাৰ্কেটিঙত কাৰেক্ট অডিয়েন্স চিলেক্ট কৰাটো আপুনি যাৰ কাৰণে প্ৰডাক্টটো বনাইছে যাৰ কাৰণে ছাৰ্ভিচটো বনাইছে ফৰ এক্সাম্পল আপোনাৰ ধৰক কিবা এখন মেকআপ আৰ্টিষ্ট হয় ধৰক মেকআপ যাৰ যোনে মেকআপত ইণ্টাৰেষ্ট আছে তেনেকুৱা মানুহক টাৰ্গেট কৰিব বিচাৰিছে সেই টাৰ্গেটিংটো ইজি হয় আজিকালি ডেটত টাৰ্গেটিংটো সাধাৰণতে ভুল নহয় মানুহ গতিকে এটা কেম্পেইন ভুল হোৱাৰ মেইন কাৰণ হৈছে মই যিমান দূৰ দেখা পাইছোঁ মোৰ এক্সপিৰিয়েঞ্চৰ পৰা মই কৈছোঁ সেইটো হৈছে ৰং মেছেজিং হয় ৰং মেছেজিঙৰ কাৰণে আপোনাৰ মাৰ্কেটিং কেম্পেইনটো ভুল হয় এই যোনটো কেম্পেইনটো আপোনাৰ ৰাইট টাৰ্গেটেড অডিয়েন্সতে গৈছে কিন্তু যোনটো ক'ব লাগিছিলে যোনটো মেছেজ যাব লাগিছিলে সেইটো ঠিকমতে যোৱা নাই সেইটো আপোনাৰ তেওঁলোকৰ ডিজায়াৰ তেওঁলোকৰ পেইন পইণ্টত হিট হোৱা নাই সেইটো কাৰণে তেওঁলোকে কেম্পেইনটোত বেছি এংগেজ কৰা নাই অথবা তেওঁলোকে কেম্পেইনটো সেইটো কাৰণে ফেইল হৈ গৈছে গতিকে আমাৰ যোনটো বেছিভাগ ক্ষেত্ৰতে দেখা যায় মেছেজিংটো সকলোতকৈ ইম্পৰ্টেণ্ট হয় যিকোনো এটা মাৰ্কেটিং কেম্পেইনত সেইটো অফলাইন হওক ডিজিটেল হওক যিকোনো ক্ষেত্ৰতে হওক মেছেজিংটো সকলোতকৈ ইম্পৰ্টেণ্ট মেছেজিং মানে হৈছে আপুনি ভিডিঅ' যোনটো বনাইছে যোনটো এডত যোনটো ভিডিঅ' ইউজ কৰিছে ভিডিঅ' স্ক্ৰিপ্টটো কেনেকুৱা হ'ব এই স্ক্ৰিপ্টটোৱে আপোনাৰ ভিডিঅ'ত যি কৈছে আপুনি সেইটো এই স্ক্ৰিপ্টত আপুনি তেওঁলোকক টাৰ্গেট কৰা তেওঁলোকৰ যোনটো ডিজায়াৰ্ড পেইন পইণ্ট প্ৰব্লেম যাৰ কাৰণে আপোনাৰ ভিডিঅ'টো চাব সেইটোত এডটো চাব সেইটো কাৰণে তেওঁলোকক এই পেইন পইণ্টবোৰত হিট হৈছে নে নাই সেইটো হৈছে ভাল মেছেজ যদি সেইবোৰত হিট হোৱা নাই আপোনাৰ তেতিয়াহ'লে সেইটো মেছেজটো তেওঁলোকৰ হাৰ্টত নোসোমাব আৰু তেওঁলোকে ইগন'ৰ কৰি দিব আৰু মাৰ্কেটিং মেছেজটো ফেইল হৈ যাব সেইদৰে এড কপি লিখোঁতে এড কপিটো যোনটো লিখিব কপি ৰাইটিং কৰোঁতে তেতিয়া আপোনাৰ মেছেজিংটো ভাল হ'ব লাগিব তেতিয়া আপোনাৰ কেম্পেইনটো ছাকচেছফুল হ'ব লাগিব যদি আপুনি নিজৰ কেম্পেইনটো ছাকচেছফুল কৰিব বিচাৰিছে নিজৰ বিজনেছক গ্ৰ' কৰিব বিচাৰিছে নিজৰ বিজনেছক আপুনি প্ৰমোট কৰিব বিচাৰিছে আৰু বেছি মানুহক টাৰ্গেট কৰিব বিচাৰিছে বেছি আপুনি মানুহক ছাকচেছফুলি প্ৰমোট কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনাৰ মেছেজিংটো সকলোতকৈ ধ্যান দিয়া বস্তু হ'ল মেছেজিং অৰ্থাৎ আপোনাৰ ভিডিঅ' স্ক্ৰিপ্ট মেছেজিঙত কি আহি গ'ল আপোনাৰ এডৰ যোনটো ভিডিঅ' স্ক্ৰিপ্টটো হৈ গ'ল এডৰ কপিটো লেণ্ডিং পেজৰ কপিটো এই সকলোবোৰ মেছেজিঙত আহি গ'ল সেই মেছেজিংটো কাৰেক্ট হ'লেহে আপোনাৰ মানুহে আপোনাৰ লগত কানেক্ট কৰিব আৰু আপোনাৰ লগত বিজনেছ কৰিব চাব গতিকে মেছেজিংটো সদায় ষ্ট্ৰং কৰক সদায় ৰিলেভেণ্ট কৰক সেইকাৰণে মেছেজিং বনোৱাৰ আগতে এটা ভিডিঅ' স্ক্ৰিপ্ট বনোৱাৰ আগতে আপোনাৰ বায়াৰ পাৰ্চনা ক্ৰিয়েট কৰিব লাগে বায়াৰ পাৰ্চনা মানে হৈছে আপোনাৰ যোনটো টাৰ্গেটেড অডিয়েন্স সেই টাৰ্গেটেড অডিয়েন্সৰ আইডিয়েল কাষ্টমাৰৰ আপোনাৰ পেইন পইণ্ট ডিজায়াৰ তেওঁলোকে কি বিচাৰে আপুনি কিহৰ কাৰণে প্ৰডাক্টটো বনাইছে আৰু এই প্ৰডাক্টটো কেনেদৰে সেই ডিজায়াৰ পেইন পইণ্টবোৰ ফুলফিল কৰিব সেইবোৰৰ ওপৰত এটা ৰিচাৰ্চ কৰিব লাগে আৰু সেইটো মই নিজৰ পেজত মোৰ ইউটিউব চেনেলত আপুনি চাব পাৰে বায়াৰ পাৰ্চনা কেনেকৈ ক্ৰিয়েট কৰে মই এইটো ভালদৰে ডিটেইলভাৱে বনাইছোঁ ডিজিটেল মাৰ্কেটিঙত অতি সহজত আপুনি ফেচবুক পেজবোৰত গৈ পেলাই অথবা আপুনি যদি প্ৰডাক্ট চেল কৰে তেতিয়াহ'লে এমেজনৰ ৰিভিউ চাব পাৰে ডিজিটেলি বহুত এনেকুৱা আপোনাৰ কোৰা.com-ত গৈ পেলাই কুৱেশ্যন এনচাৰবোৰ চাব পাৰে তেতিয়াহ'লে মানুহৰ মাইণ্ডছেটটো গম পায় আৰু তেওঁলোকৰ কি পেইন পইণ্ট ডিজায়াৰ আছে সেই সকলোবোৰ গম পায় যেতিয়া আপুনি এইবোৰ কথা গম পাব তেতিয়া আপুনি মেছেজটো লিখাত বহুত সুবিধা হ'ব আৰু কাৰেক্ট মেছেজ যাব আৰু নিজৰ অডিয়েন্সক আৰু তেতিয়াহে আপোনাৰ নিজৰ কেম্পেইনটো ছাকচেছফুল কৰিব পাৰিব তেতিয়াহ'লে আজিলৈ ইমানেই মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট আৰু যদি আপুনি ডিজিটেল মাৰ্কেটিঙৰ দ্বাৰা নিজৰ বিজনেছটো গ্ৰ' কৰিব বিচাৰে তেতিয়াহ'লে মোৰ 5 ডে স্মল বিজনেছ ট্ৰেন্সফৰমেশ্যন চেলেঞ্জ মাষ্টাৰ ক্লাছত এনৰোল কৰিবৰ কাৰণে আপুনি তলত ডেছক্ৰিপশ্যনত লিংকটো আছে লিংকটো ক্লিক কৰি আপুনি এনৰোল কৰিব পাৰে ধন্যবাদ